wanna sleep in, cause I got something to prove. I gotta take what I hate and finally make a move. I think of you and all the shit you don't do. Well, I'ma make hella sure that I don't become you. I have no regrets, yeah, I'm tired of my chest. I'll never forget what it's like. খবৰ আপোনালোকৰ আশা কৰো সকলোৰে ভাল আৰু আজি আছো মই বৰপেটা আৰু এবাৰ আহিছো এছএছ মটৰছত আপোনালোকে গমে পাইছে চাওক একদম বহুত ষ্টক আছে আপোনালোকে চাব পাৰে ইফালে আৰচি 200 আছে দুখন দুখন কৈ বাকী V3 আছে 220 আছে আপোনালোকৰ বহুতখিনি নতুন ষ্টক আৰু গোটেইখিনি গাড়ী একদম নতুন BS6ৰ হয় তো গোটেইখিনি দেখাই আছো আপোনালোকে স্কিপ নকৰিব ভিডিঅটো কাৰণ আপোনালোকক মই গোটেই কৈ দিম ৰিফাইনেন্স হয় নে নহয় আৰু এটা ভাল খবৰ আছে ৰিফাইনেন্স হ'ব চাগে নতুনকৈ তো মই ভালকৈ ভিডিঅটো ডিটেইল কৈ দিছো হয় নে নহয় আৰু বাকী এক্সচেঞ্জ হয় নে নহয় গোটেইখিনি ডিটেইল কৈ আছো গতিকে স্কিপ কৰিলে আপোনালোকে গম নাপাব পাৰে তো ভিডিঅটো শেষলৈ গোটেই চাব তো এতিয়া ভিডিঅটো আৰম্ভ কৰোঁ হেল্ল' এভৰি ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল আৰু আপোনালোকে চাইছে ৰিপুজ ব্লগছ আমাৰ লগত চিনি পাইছে চাগে আগৰ ভিডিঅ'ত মোক দেখা পাই থাকে এছএছ মটৰছৰ ওনাৰ হয় তো দাদা আৰু মই আপোনালোকক গোটেই গাড়ী দেখাম একেবাৰে লগ হৈ দাদাই ডিটেইলখিনি দিব আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক গাড়ীবিলাক দেখুৱাৰ আগতে এটা সৰু ৰিকুৱেষ্ট কৰোঁ যোনে যোনে এতিয়ালৈ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু যোনে যোনে মোৰ আগতে ভিডিঅ' চাইছে কিন্তু এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক কৈছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব তো এতিয়া আমি গাড়ীবিলাক দেখাওঁ এণ্ড অল ৰাইট গাইজ আপোনালোকে দেখিছে পোন প্ৰথমে আপোনালোকক মই দেখাই আছোঁ কেটিএম আৰ চি 200 চাব পাৰে কালাৰটো এলয় অৰেঞ্জ হয় আপোনালোকৰ কালাৰটো চাব পাৰে আপোনালোকে ৰেচ কম্পিটিশ্যন লিখাই আছে আপোনালোকে চাব পাৰে আৰু ডুৱেল চেনেল ABS পাই যাব আপোনালোকে মই দেখাই দিছোঁ গোটেইখিনি তো দাদা এইখন কিমান চনৰ মডেলৰ গাড়ীখন 2021 তো 2021 মডেলৰ BS6 হয় আপোনালোকে দেখিছে চাওক নন স্ক্ৰেচ একদম গাড়ী নতুন হৈ আছে এক বছৰ হৈছে আৰু বাকী আপোনালোকক ৰানিংটো মই দেখাই দিছোঁ গাড়ীখনত চাব পাৰে তো ৰানিংটো দেখাই দিছোঁ চাওক আপোনালোকে মাত্ৰ 8000 কিলোমিটাৰ ৰানিং হৈছে তো চাব পাৰে ৰানিঙো বহুত কম হৈ আছে এণ্ড গাইজ এতিয়া মই আপোনালোকক এক্সজষ্ট নটটো শুনাই দিছোঁ গাড়ীখনত চাব পাৰে এক্সজষ্ট নটটো শুনিছে চাগে তো বহুত ধুনীয়া হৈছে আপোনালোকক দেখাই দিছোঁ চাব পাৰে মানে আপোনালোকৰ ডিবি গিলাৰটো খোলা আছে আপোনালোকৰ সেইকাৰণে এক্সজষ্ট নটটো ধুনীয়া পাই আছে আৰু বাকী চাব পাৰে তো RCখনৰ প্ৰাইচটো আপোনাৰ কিমানমান আছে 175,000 তো 175,000 আপোনালোকৰ প্ৰাইচ আছে আস্কিং প্ৰাইচ নে নেগ'চিয়েচন হৈ যাব কিবা অলপ কিবা হৈ যাব তো আস্কিং প্ৰাইচ আছে আপোনালোকৰ 175,000 নেগ'চিয়েচন অলপ হৈ যাব কিবা তো আপোনালোকে জলদি এছএছ মটৰছ ভিজিট কৰক এণ্ড অল ৰাইট গাইজ চাব পাৰে সেতিয়া আছে আৰু এখন কেটিএম আৰ চি 200 দেখাই দিছোঁ কালাৰটো চাব পাৰে এলয় ব্লেক পাই যাব পিছৰটো অৰেঞ্জ আৰু গ্ৰাফিক্সটো আপোনালোকে চাব পাৰে একদম নিউ চাব পাৰে একদম নতুন হৈ আছে গাড়ী নন স্ক্ৰেচ হয় বডি এইখনতো আপোনালোকে ডুৱেল চেনেল ABS পাই যাব তো দাদা এইখন RCখন কিমান চনৰ হয় 2021 মডেলে চেম তো 2021 মডেলৰ হয় BS6ৰ হয় বাকী আপোনালোকক মই ৰানিংটো দেখাই দিছোঁ গাড়ীখনত চাব পাৰে তো ৰানিংটো চাওক আপোনালোকে এইখন মাত্ৰ 11,000 কিলোমিটাৰ ৰানিং হৈছে তো বহুতেই এইখন কম হৈ আছে ৰানিং দুয়োখন গাড়ী তো কণ্ডিশ্যন একদম গুড টায়াৰ কণ্ডিশ্যন চাব পাৰে আপোনালোকে তো ৰেজিষ্ট্ৰেশ্যন আপোনালোকৰ বঙাইগাঁও হয় দেখাই দিছোঁ চাব পাৰে আৰু বাকী লুকচটো চাওক একদম ধুনীয়া কণ্ডিশ্যন আছে প্ৰাইচ আছে 170,000 এইখন 5,000 কম আছে নেগ'চিয়েচন হ'ব এইখনতো তো চাওক আস্কিং প্ৰাইচ আছে 170,000 নেগ'চিয়েচন হৈ যাব এইখন কেটিএম আৰ চি 200 তো দুখন দুখনকৈ এভেইলেবল আছে কালাৰ অপশ্যনো আছে BS6ৰ হয় দুয়োখন ডুৱেল চেনেল ABS দুয়োখনতে পাই যাব তো জলদি এছএছ মটৰছ আহি যাওক আপোনালোকে বৰপেটাত আৰু এতিয়া আছে চাব পাৰে এইখন 220 দেখাই দিছোঁ চাব পাৰে কণ্ডিশ্যন চাওক নন স্ক্ৰেচ হয় বডি একদম দেখাই দিছোঁ নন ABS মডেল হয় ডিছ ভেৰিয়েণ্ট পাই যাব আপোনালোকে বঙাইগাঁও ৰেজিষ্ট্ৰেশ্যন হয় একদম তো দাদা এইখন গাড়ীখন কিমান চনৰ হয় 2017 মডেল তো 2017 মডেল হয় BS4ৰ গাড়ী হয় আপোনালোকে ৰানিংটো কিমানমান আছে 30,000 ৰানিং আপোনালোকৰ 30,000 আছে তো এৰাউণ্ড 30 to 32,000 আছে ৰানিং এইখন 220 দেখাই দিছোঁ 220F ব্লু কালাৰ ব্লেক এণ্ড ব্লু তো দাদা প্ৰাইচটো কিমান আছে এইখনৰ 65,000 নেগ'চিয়েচন হ'ব মাত্ৰ 65 আছে তো মাত্ৰ 65,000ৰ আছে আপোনালোকৰ 220F নেগ'চিয়েচন হৈ যাব অল ৰাইট গাইজ এতিয়া চাব পাৰে এইখন R15 version 3 আছে একদম ব্লেক কালাৰত আছে মেট ব্লেক কালাৰত পাই যাব চাব পাৰে আপোনালোকে কণ্ডিশ্যন আৰু বাকী ইয়াতে আপোনালোকৰ উইণ্ডশ্বিল্ড লগোৱা আছে উইংলেট লগোৱা আছে তো এইখিনিও পাই যাব আপোনালোকে আৰু কণ্ডিশ্যন চাওক পিছৰ টায়াৰ কণ্ডিশ্যন ৰানিংটো মই আপোনালোকক দেখাই দি আছোঁ তো ৰানিংটো চাওক মাত্ৰ 12,000 কিলোমিটাৰ ৰানিং হৈছে তো ৰানিঙো বহুত কম হৈ আছে তো ধুনীয়া কণ্ডিশ্যন আছে তো দাদা এইখন গাড়ীখন কিমান চনৰ হয়
2020 model. To 2020 model hoy ikhan apnaloga R15 version 3 aru price tu kiman man ase 140000. To 2020 model hoy BS4 or gari hoy aru asking price ase 140000 negotiation hoi jabo apnalokor aru eti ase haba bare FZ version 3 hoy ikhan ABS model pai jabo single channel ABS pai jabo apnalok ekhon tire condition haba bare ekdom brand new hoi ase gari notun hoi ase. To dada ikhan gari kan kiman sonor hoy 2020 model. So 2020 model hoy apnalogor BS4 or hoy ikhon FZ version 3 aru ikhon running kiman man ase to around 12000 running ase ikhon apnalogor Yamaha or version 3 hoy FZ asking price 88000 olop kiba kom hobo to 88000 ase apnalogor asking price negotiation hoi jabo to ikhonor mileage o bhal apnaloge FZ jio kole bhal pai apnaloge ebar SS motors visit kori jabo pare Borpeta and all right guys etia ase ikhon 220f sabo pare dekhai disu moi condition ekdom dhuniya hoise non ABS model hoy disc variant hoy ar tire condition sabo pare apnaloge Nolbari registration hoy to eta ikhon 2020 model hoy to 2020 model hoy BS4 gari hoy aru apnalogor running tu kiman manuse 16000 to apnaloge 16000 hoise around running aru price tu kiman manase 85000 to 85000 asking price ase apnaloger ekhon 220f negotiation hoi jabo to thumbs up eta to dhuniya to dada aru 220 aro stock ase niki 220 aro stock ase 20 ase to 220 mane 220 aru apnalogor stock ase iyatke bhal conditioner 220 pai jabo apnalo notun to dada kiman kiman manor bitor ase 220 aru 1 lakh 5 to 1 lakh aru 1 lakh 5000 er bitor aru bhal 220 ase apnaloge jodi kono bag lage dadar logot contact koribo pare all right guys etia ase sabo ikhon pulsar 150 ekdom notun hoy abs model hoy condition sao color tu dekhai disu graphics sabo pare apnaloge notun hoy to dada ikhon pulsar 150 kon kiman sonor hoy 21 er gari to 21 er gari hoy aru ke ek bochor hoy geise एक बसर हुआ नहीं तो एक क्विचर गाड़ी है एक बसर हुआ नहीं मात्र नतून हुए से एकदम गाड़ी आरो एबीएस मॉडल बाय जबो आरो रनिंग तो किमान माने से 10000 तो अराउंड अपना लोग 10000 रनिंग होइसे आरो प्राइस तो किमान माने से 1 लाख 1 लाख अलग कम बेसी होबा किबा तो 1 लाख से अपना लोग आस्किंग प्राइस नेगोशिएशन होइ जबो एकदम नतून हुए से गाड़ी साबो परे एकदम नतून मॉडल है एंड ऑल राइट गाइस एतिया आसे इखन वर्जन 3 साबो परे यमाहार एफजी वर्जन 3 है एबीएस मॉडल है देखाइ दिसु कलर टू साबो परे एकदम मैट फिनिश पाइ जेबा आपनले कलर टू बहुत धुनिया है आरो दादा इखन किमान सनर गाडी खन 21 तो 2021 मॉडल है बीएस 6 र गाडी है इखन एफजी एकदम नूतन होय आसे आरो रनिंग टू किमान मान आसे मय साइ दिसु आपनलोग तो रनिंग टू साबो परे आपनलोग मात्र 3000 किलोमीटर रनिंग होइसे तो रनिंग बहुत किनिय कम होइसे मात्र 3000 किलोमीटर रनिंग होइसे बहुत कम होइसे रनिंग टायर कंडीशन सब बारे तो दादा इखन प्राइस तो किमान मान आसे 1 लाख 5000 नेगोशिएशन हबो तो 1 लाख 5000 आसे आपन लोग आस्किंग प्राइस 1 लाख 5000 डाउन त इखन एफजी नूतन पाइ आसे आपन लोग वर्जन 3 आरो एतिया वर्जन 2 आसे आरो बहुत किखन पल्सर 150 आसे मय आगर भिडीयो तो देखाइसु आपन लोग आगर भिडीयो तो लिंक तो मय डिस्क्रिप्शन दे दिम आपन लोग सब बारे तो गाइस एतिया देखाय दिसु सब परे इखन पल्सर 150 कलर टू सब परे एकदम नूतन होय इखन एबीएस मॉडल पाइ जाबो टायर कंडीशन साओ एकदम न्यू होय असे एकदम नॉन स्क्रैच होय बॉडी धुनिया कंडीशन असे तो दादा इखन 150 खन किमान सनर होय 21 मॉडल तो 2021 मॉडल होय एक बोसोर हुआ नाय नमा मान होय इखन पल्सर 150 एकदम नूतन होय असे आरो दादा रनिंग तो किमान मान होय 9000 तो अराउंड आपन लोग 9000 किलोमीटर रनिंग होय मय देखाय दिसु सब परे 1 लाख 10000 तो अपना लोग रनिंग टू इसे 9000 किलोमीटर आरु प्राइस तो किमान माने सर दा 1 लाख 10000 तो 1 लाख 10000 आस्किंग प्राइस जैसे नेगोशिएशन हो जाबो टेंशन ने अपना लोग एकदम नूतन कंडीशन और बीएस 6 और पल्सर 150 पाई से आरु एटिया सब बारे इखन अपाची आरटीआर 162V है एबीएस मॉडल एकदम नूतन हो से सब एकदम नूतन हो से गाड़ी सब तो दादा इखन किमान दिन होसे गाड़ी खन 1 माह हुआ ही नहीं तो मोटामोटी अपना लोग 25 दिन मान हुई गाड़ी तो 1 माह हुआ ही नहीं मात्र 25 दिन मान हुई बरपेटा रजिस्ट्रेशन है एकदम सब नतून गाड़ी एबीएस मॉडल पाई जब अपना लोग कंडीशन देखा दीसु एकदम ब्रांड न्यू हुई तो दादा इखन अपना लोग प्राइस तो किमान मान से 1 लाख 25000 रनिंग तो किमान मान से 150 किलोमीटर तो मात्र 150 किलोमीटर रनिंग हुई इखन अपाची 162V और प्राइस तो किमान कले 1 लाख 25000 नेगोशिएशन हबो
তো অলপ কিবা কম বেশি হৈ যাব আপোনালোকে 125000 আস্কিং প্রাইস আছে অলপ কিবা কম হৈ যাব টেনশন নাই একদম নতুন গাড়ি পাই আছে আপোনালোকে নতুন কিনিব গলে দাদা কিমান মান আহে এখন তো প্রায় 1.5 লাখ টাকা আপোনালোকৰ বহুত কিনি বহুত ভালে কিনি সেভিংস হৈছে তো আপোনালোকে একদম নতুন কন্ডিশনত আছে এখন 2V আপাসি এন্ড অল রাইট গাইজ আপোনালোকক মই দেখাই দিছো এখন NS 125 কালারটো দেখা পাইছে সাগে টায়ার কন্ডিশন সাও একদম একদম নতুন হৈছে এখনো গাড়িখন তো দাদা এখন কিমান সনৰ গাড়িখন 21 মডেল 21 BS6 হয় তো ভাত মামান হৈছে না এখন তো আপোনালোকর মাত্র 7 মান্থ ওল্ড হয় এখন আপোনালোকর NS 125 আর রানিং কিমান মান আছে 4000 তো 4000 কিলোমিটার আপোনালোকর এরাউন্ড রানিং হৈছে এখন আর পালসার NS 125 এর বহুত কমেন্ট আছে আপোনালোকে কারণ গাড়িখনের মাইলেজটো বহুত আর দাদা ফাইনাল প্রাইস কই দিও এখন 1 লাখ তো ফাইনাল প্রাইস আছে 1 লাখ আপোনালোকর একদম ফাইনাল প্রাইস এখন আপোনালোকে ডিস ভেরিয়েন্ট পাই যাব 1 লাখ উইথ ট্রান্সফার তো আপোনালোকে 1 লাখ টাকা দিগন পাই আছে NS 125 একদম ফাইনাল প্রাইস এখনত নেগোসিয়েশন নহয় গাইজ আপোনালোক মই এখন গাড়ি দেখাই দিছো সব পারে আর এইখন গাড়ি কারণে দেখাই আছো SS মোটরস সবচেয়ে লো বাজেটর গাড়ি হয় এখন ইয়াম্মা আর আপোনালোক দেখাই দিছো সব পারে একদম ধুনিয়া কন্ডিশনত আছে মাত্র 35000 টাকা দাম আছে তো এইখন গাড়ি আপোনালোকে একদম নতুন কন্ডিশনত পাবো তো বাকিখিনি ডিটেইল জানার কারণে আপোনালোকে জলদি SS মোটরস হোক এইখনত তো এটা ভালেখিনি অফার পাই আছে এইখন 35000ত মাত্র পাই আছে একদম স্টার্টিং প্রাইস হয় এইখন আপোনালোক SS মোটরস গাইজ ভিডিওটো চাই কেনে বলে দাদাই গোটেখিনি দিলে ডিটেইল গোটেখিনি গাড়ির ডিটেইল আপোনালোক দিলে দাদাই আর দাদা এটা মই আপোনালোকর বহুতে কোয়েশ্চন করে থাকা যে বরপেটা রিফাইন্যান্স বহুততে নয় তো এটা ভাল খবর দিয়েছো বরপেটা রিফাইন্যান্স সম্ভব হয়ে গেছে তো দাদা আপনার রিফাইন্যান্স কি কেতিয়ার পর হবো কইতে পারবা তো আপনাদের ধরক এইটো আগস্টর মা হেকে হব হল তো সেপ্টেম্বরের 15 তারিখ মানে পরে আপনাদের রিফাইন্যান্স হয়ে যাব বরপেটা SS মোটরস টেনশন নেই আপনাদের রিফাইন্যান্স বরপেটার পাই যাব মানে বহুতে রিফাইন্যান্স করিব খোঁজে বরপেটার বহুত ডিলার হয় তো বাকি আর এক্সচেঞ্জ হয়ে যায় আপনার তো এক্সচেঞ্জও হয়ে যায় আর রিফাইন্যান্স অ্যাভেলেবেল হয়ে আছে আপনার নতুন করে টেনশন নেই একদম তো আর যদি রিফাইন্যান্স হয়ে যায় আপনার আমার কোন কিছু নিশ্চিত হবে রিফাইন্যান্স বরপেটা ডিস্ট্রিক্ট হবে অকল অনলি বরপেটা ডিস্ট্রিক্ট তো বরপেটা ডিস্ট্রিক্ট মেইনলি হয়ে যাব আর বাকি আদার ডিস্ট্রিক্ট দুই এখনকে হয়ে যাব নতুন মানে লাহে লাহে কই আপনাদের ইনক্লুড হয়ে থাকে যেহেতু ব্যাংকর উপর ডিপেন্ড করে তো বহুজে ভাবে ডিলারের উপর ডিপেন্ড করে কিন্তু এই বস্তু এক্সেলে নয় মানে যে ব্যাংকর উপর ডিলার করে এরিয়া থাকে 25 কিলোমিটার আপনাদের এরিয়াটা ধরে থাকে সেই এরিয়াটোর ভিতরে আপনাদের রিফাইন্যান্সটো হয় অ্যাভেলেবেল আৰু দাদা আপোনালোকৰ ভিডিঅটো চাই এতিয়া বহুতে আহিব খুজিব তো এবাৰ এড্ৰেছটো কৈ দিব আপুনি নিজে জনিয়া বজাৰ হয় বা বৰপেটা ডিষ্ট্ৰিক্ট হয় হাইৱেৰ লগতে দোকান আছে বৰপেটা টাউনৰ পৰা কিমান মান দূৰ 7 কিলোমিটাৰ তো আপোনালোকৰ বৰপেটা টাউনৰ জনিয়া মটৰ আছে বৰপেটাৰ পৰা 7 কিলোমিটাৰ মান হয় বৰপেটা টু যিটো গোৱালপাৰা ৰোড আছে তাৰ তাৰ সেইটো ৰোডতে আপোনালোকৰ বৰপেটা টাউনৰ পৰা মাত্ৰ 7 কিলোমিটাৰ তো বেছি দূৰ নহয় আৰু দাদাৰ মই কণ্টেক্ট নাম্বাৰটো দি আছোঁ স্ক্ৰীণত ক্লাছ কৰি আছোঁ আপোনালোকে লৈ ল'ব পাৰে স্ক্ৰীণশ্বট মাৰি আৰু বাকী ডেছক্ৰিপশ্যনতো পাই যাব এড্ৰেছটো আৰু মই আপোনালোকক পোষ্টাৰ দোকানৰ নামৰ পোষ্টাৰখন গোটেই দেখাই দিছোঁ চাব পাৰে আপোনালোকে আপোনালোকক মই দেখাই দিছোঁ চাব পাৰে বৰপেটা SS মটৰচৰ এইটো এড্ৰেছ হয় আপোনালোকে ফোন নাম্বাৰো দিয়া আছে এড্ৰেছটো পাই যাব আৰু বাকী এইটো যিটো বৰপেটা টু গোৱালপাৰা ৰোড আছে তাতে আছে আপোনালোকৰ তো এইখিনি আছিল আজিৰ ভিডিঅ'টোত গাড়ীখিনি কেনে পালে আপোনালোকে কমেণ্ট কৰি জনাব আৰু আগৰ ভিডিঅ'ত আপোনালোকক কেনে পাওঁ গাড়ী দেখা কমেণ্ট কৰি জনাব তো লাইক কৰি দিব ভিডিঅ'টোত বহুত কষ্ট হৈছে ইমান গৰমত ভিডিঅ' বনাই আছোঁ আৰু বহুত বহুত বেছি শ্বেয়াৰ কৰি দিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব যাতে নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে পোনপটীয়াকৈ চাব পাৰে আৰু অন্য যি ভিডিঅ'ত লগ পাম তেতিয়ালৈ